মই দূৰ আচাৰ কেৱলে তোমাৰ অপৰাধীনাৰায়ন সমী কহৰী লৈ উ দাসৰি কিলো হেৰা খৰ আজি পবিত্ৰ ভাদমাহ আৰম্ভ হৈছে সেই উপলক্ষে আমি প্ৰদেশ কংগ্ৰেছ বিধায়িনী দল সকলোৱে আহি একেলগে তেৰাৰ শ্ৰীচৰণত সেৱা লৈছোঁ আৰু আজি আমাৰ কংগ্ৰেছ দলৰ ফালৰ পৰা লোকসভা নিৰ্বাচনৰ পিছত এটা মূল কাৰ্যসূচী আমি আৰম্ভ কৰিবৰ কাৰণে আজি আমাৰ তেজপুৰতেই গোটেই জোনাইৰ পৰা সোণাইলৈকে এই কাৰ্যসূচীটোৰ ৰূপৰেখা কি ধৰণৰ হ'ব আমাৰ গোটেই ৰাজ্যখনৰ নেতাসকল আহিছে আজি আলোচনা কৰি পেলাই আমিতো এটা চূড়ান্ত সিদ্ধান্ত ল'ম কেতিয়া যাত্ৰা আৰম্ভ হ'ব যাত্ৰাৰ মূল থিম কি হ'ব আৰু যাত্ৰাই কোনবোৰ বিষয়বস্তু সামৰি ল'ব কোনটো ৰাস্তা দি যাব এই গোটেই কথাখিনি আজি আমি আলোচনা কৰোঁ মই দূৰ আচাৰ কেৱলে তোমাৰ অপৰাধী নাৰায় নমিঅ কহৰী খেলো হেৰা ভাদ মাহত আমাৰ মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ মহাপুৰুষ শ্ৰীমন্ত মা আ মহাপুৰুষ মাধৱদেৱ আৰু ভগৱান শ্ৰীকৃষ্ণ জন্ম হৈছিলে সেইকাৰণে আমি অসমীয়া জাতিয়ে এই মাহটো পবিত্ৰ মাহ হিচাপে গণ্য কৰোঁ আৰু আমিও কংগ্ৰেছ দলেও আজিৰ পৰাই আমাৰ লোকসভা নিৰ্বাচনৰ পাছৰ যি ৰাজনৈতিক আমাৰ কাৰ্যসূচী তাৰ এটা পৰিকল্পনা যুগুতাম আশা কৰিছোঁ অসমবাসী ৰাইজেও আশীৰ্বাদ কৰিব আৰু ঈশ্বৰৰো আশীৰ্বাদ পাম